हेलो एवरीवन साइनुत संगीताলৈ स्वागतम জনাইছো আপোনালোকক আজি এটা খুব ধুনিয়া পনিৰৰ ৰেচিপি লৈ আহিছো আৰু এই ৰেচিপিটো ভাতৰ লগতো নাইবা ৰুটি আৰু নানৰ লগতো ধুনিয়াকে খাব পাৰিব তেতিয়া হলে আহকচোন আমি ৰেচিপিটো ষ্টাৰ্ট কৰো আৰু এটা কথা ৰেচিপিটো যদি চাই আপোনালোকৰ ভাল লাগে তেতিয়া হলে এটা লাইক কৰি দিব তেন্তে আহক মই কেনেদৰে বনালো আপোনালোকক দেখুৱাম It's alright. Hush. এয়া পনিৰ লৈছো মই 250 গ্ৰাম ধুনিয়াকে সৰু সৰুকে কাটি লৈছো আৰু বিলাহী লৈছো দুটা আৰু পিয়াজ দুটা লৈছো মিডিয়াম সাইজৰ আৰু স্লাইস কৰি কাটি লৈছো লগতে লৈছো অলপমান কাজু দালচেনিয়া টুকুৰা লং 4টা আৰু ইলাচি 4টা পেনখনত মই ৰিফাইন তেল দি লৈছো আৰু পনিৰৰ পিচখিনি প্ৰথমে অলপ ভাজি লম বৰ বেছিকে ফ্ৰাই কৰিব নালাগে অকনমান নামমাত্ৰ ভাজি লম পনিৰখিনি ফ্ৰাই নকৰাকেও দিব পাৰি ফ্ৰাই কৰি ললে কিন্তু টেষ্টটো অকনমান বেছি ভাল হয় আৰু দেখিবলৈও ভাল হয় হেকাৰণে মই ফ্ৰাই কৰি লৈছো অলপ পনিৰখিনি ভজা হৈ গৈছে উঠাই লৈছো এতিয়া আৰু একেখন পেনতে মই ইয়া দিছো তেজপাত দুখিলা লং ইলাচি দালচেনিখিনিও দি দিছো আৰু অকনমান ভাজি লম এয়া কেফুটামান নহৰু আৰু আদা টুকুৰাও দি দিছো লগতে গুটেইখিনি একেলগে ভাজি লম কাজুখিনিও দি দিছো লগতে পিয়াজ আৰু বিলাহীখিনিও দি দিম এয়া বিলাহীখিনিও দি দিছো লগতে এতিয়া অকনমান নিমখ ছটিয়াই দিছো সোনকালে গলি যাব কাৰণে নিমখ দিয়াৰ পাছত ভালদৰে লৰাই মেলি এয়া অকনমান পানী দি দিছো পানী দিলে ভালদৰে সিজি যাব আৰু পানী দিয়াৰ পাছত আমি ঢাকনখন পানীখিনি শুকুৱালৈকে লগাই ৰাখিম এয়া ঢাকনখন লগাই দিছো আৰু 2 মিনিট মানৰ পাছতে পানীখিনি শুকাই যাব আৰু এয়া সব পানীখিনি শুকাই আহিছে আৰু এতিয়া গেছটো অফ কৰি দিম আৰু অলপ সময়ৰ কাৰণে ঠাণ্ডা হ'বলৈ দিম আৰু ঠাণ্ডা হ'বৰ কাৰণে এয়া মই এখন প্লেটত নমাই থৈছো এনেদৰে ঠাণ্ডা হৈ গৈছে আৰু তেজপাত কিটা অতৰাই লৈ মই এতিয়া মিক্সি জাৰটোত গ্ৰাইন্ড কৰি লম এয়া পেষ্টটো ৰেডি হৈ গল এতিয়া অন্য এখন কেৰাহী পাতি লৈছো আৰু ইয়াতে দি দিছো ঘিউ আপোনালোকে ৰিফাইন তেল বা বাটাৰো দিব পাৰে মই 1 চামুচ ঘিউ দি দিছো ইয়াতে এতিয়া ইয়াত মই এটা হুকান জলকীয়া আৰু দুটা ইলাচি দি দিছো আৰু লগতে এতিয়া পেষ্টখিনি ঢালি দিছো এনেদৰে বনোৱা পনিৰ খাবলৈ বিৰাট টেষ্টি হয় আৰু লগতে বনাবলৈও সহজ আৰু সৰু ল'ৰা-ছোৱালীয়ে খাই খুবেই ভাল পায় আন্দাজমতে এতিয়া ইয়াত দি দিছো হালধি গুৰি মই 1/4 চামুচ দিছো আৰু ইয়াত দি দিছো ৰেড চিলি পাউডাৰটো অকল কালাৰৰ কাৰণে দিছো কালাৰটো আহিবৰ কাৰণে ভালদৰে লৰাই দিছো আৰু লৰাই এতিয়া মিক্সি জাৰটোত লাগি থকা পেষ্টখিনি পনিয়া কৰি পানীৰ লগত মিলাই মই আখলাই পেলাই দি দিছো ইয়াতে এতিয়া গেছৰ ফ্লেমটো অকনমান বঢ়াই দিছো আৰু পেষ্টখিনি অলপ ভাজ খাবলৈ দিম এয়া ভজা হৈ গৈছে এতিয়া ইয়াত অলপ মই পানী মিলাই দিম আৰু পানী মিলাওতে নিজৰ আন্দাজমতে দিলেই হ'ল যেনে ধৰণে গ্ৰেভি বিচাৰে তেনেকুৱা টাইপতে পানী দিব লাগে মই এতিয়া ইয়াত 2 কাপ পানী ব্যৱহাৰ কৰিম নিমখৰ পৰিমাণটো চেক কৰি দৰকাৰ হলে দিব পাৰে এইখিনি সময়তে
পানী দিয়াৰ পাছত উতল আহিবৰ কাৰণে ঢাকনখন লগাই দিছোঁ আৰু এয়া উতল আহি গৈছে। এতিয়া ইয়াতে ভাজি ৰখা পনীৰৰ পিচখিনি দি দিছোঁ। ভালদৰে লৰাই দিছোঁ আৰু এতিয়া 2 মিনিটৰ কাৰণে ঢাকনখন লগাই দিম। এয়া চাওক ধুনীয়াকৈ উতলি আছে। এতিয়া ইয়াতে মই দিছোঁ 1 চামুচ বাটাৰ আৰু লগতে দি দিছোঁ অকণমান কচুৰি মেথি আৰু মই হাতেৰে মোহাৰি দিছোঁ। আৰু কচুৰি মেথি এনেদৰে পনীৰত দিলে খুব ধুনীয়া এটা ফ্লেভাৰ আহে। আৰু গোটেইখিনি ভালদৰে এতিয়া লৰাই দিছোঁ। আকৌ অকণমান ঢাকনখন লগাই দিছোঁ যাতে ফ্লেভাৰখিনি ভিতৰতে ধুনীয়াকৈ সোমাই পৰে। এয়া পুনৰ এতিয়া মই ঢাকনখন খুলি এয়া দেখিছে, এয়া হৈছে আমুল ফ্ৰেছ ক্ৰীম। এতিয়া মই ওপৰতে অলপ ক্ৰীম ঢালি দিছোঁ। এনেদৰে ক্ৰীম দিলে পনীৰৰ গ্ৰেভিখিনি খাবলৈ খুবেই টেষ্টি হয় আৰু লগতে দেখিবলৈও ধুনীয়া হয়। আৰু এয়া আমাৰ টেষ্টি চাহী পনীৰৰ ৰেচিপি ৰেডি হৈ গ'ল। আৰু যিসকলে বনাই খোৱা নাই এনেদৰে আপোনালোকে বনাই খাই চাব পাৰে। বহুত ভাল লাগে খাবলৈ আৰু বনাবলৈও সহজ হয়। আৰু আজিৰ এই ৰেচিপিটো চাই আপোনালোকৰ যদি ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিলে। আৰু লগতে যিসকল নতুন ভিউৱাৰ্ছে প্ৰথমবাৰৰ কাৰণে চাইছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিলে মোৰ আহিবলগীয়া নতুন ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ'ৰ সৈতে। বাই বাই।